আজি দেখাইছো কি অফ জি মেজৰ, জি কৰ্ডটো আগতে পাইছা, জি মেজৰ ফাৰ্ষ্ট ষ্ট্ৰিং থাৰ্ড ফ্ৰেট ৰিং ফিংগাৰ, ফিফথ ষ্ট্ৰিং ছেকেণ্ড ফ্ৰেট ইনডেক্স ফিংগাৰ আৰু ছিক্স ষ্ট্ৰিং থাৰ্ড ফ্ৰেট মিডল ফিংগাৰ, ছয় নম্বৰ ষ্ট্ৰিং পাব যাব জি মেজৰ। তাৰপাছত চি মেজৰ পাইছাই, ফিফ ষ্ট্ৰিং থাৰ্ড ফ্ৰেট ফ'ৰ ষ্ট্ৰিং ছেকেণ্ড ফ্ৰেট ছেকেণ্ড ষ্ট্ৰিং ফাৰ্ষ্ট ফ্ৰেট চি মেজৰ। তাৰপাছত আহিব ডি ছেভেন, ডি ছেভেন ছেকেণ্ড ষ্ট্ৰিং ফাৰ্ষ্ট ফ্ৰেট, এইটো এনেকৈ থাকিব আঙুলিটো, থাৰ্ড ষ্ট্ৰিং ছেকেণ্ড ফ্ৰেট মিডল ফিংগাৰ, ফাৰ্ষ্ট ষ্ট্ৰিং ছেকেণ্ড ফ্ৰেট ৰিং ফিংগাৰ, এইটো হৈছে ডি ছেভেন। এতিয়া চাবা জি চি ডি ছেভেন তিনিবাৰ তিনিবাৰ বজাবা প্ৰথমতে, তাৰপাছত বেলেগ বেলেগ ৰিদম বজাব পাৰিবা। অ' ছৰি, জি মেজৰ, চি মেজৰ।